কি হৈছে ইমান খঙত যে? অনন্তই যি কৰিছে বহুতে বেয়া কৰিছে। বহুত বেয়া? কি বেয়া কৰিলেনো? সি মোৰ লগত খেলিছে, মোৰ লগত। ইমান বেয়া চিকাৰী বুলি মোক কিয় ভাবিছে? যে বাঘ ধৰিব গৈ মেকুৰী ধৰি আনিম, ধৰিবও পাৰে। তুমি বেয়া নাপাবা নন্দিনী, অনন্তৰ গাত কিন্তু বহুত দুখ আছে। দুখ নাই বুলিনো মই কেতিয়া ক'লো? আমাৰ ঘৰখনে তাৰ বিষয়ে কোৱা কথাবোৰ এতিয়া মোৰ সঁচা যেন লাগিছে। মইতো তাৰ লগত মাত বোল নকৰাই হ'লো, কিবা ক'ব লগা থাকিলে আপুনিয়ে ক'ব। মই নোকোৱাকৈ থাকিম বুলি তুমি কেনেকৈ ভাবিলা? তাক মই নিশ্চয় ক'ম, তুমি চাই থাকা।